ইশা নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা ডাঙৰ খবৰ। লখিমপুৰত বিধ্বংসী অগ্নিকাণ্ড এটা বাসগৃহ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে। এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ সেই বিশেষ খবৰটো। এটা ডাঙৰ খবৰ, লখিমপুৰৰ ফুলবাৰীত ভয়ংকৰ অগ্নিকাণ্ড। ফুলবাৰীৰ ভিতৰি পাম আদিবাসী গাঁৱত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ড। ভেলছন ডে নামৰ লোকজনৰ বাসগৃহত সংঘটিত হৈছে এই অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত সম্পূৰ্ণৰূপে জুইত জাহ যায় বাসগৃহটো। বৰ্তমান সময়লৈকে জুই নুমুৱাবলৈ সক্ষম হোৱা নাই। আৰু শেহতীয়া খবৰ জনাইছো, এক বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। এই মুহূৰ্তত দৃশ্যাংশ আহি পৰিছে, দৃশ্যাংশ দেখুৱাইছো। এক বিধ্বংসী অগ্নিকাণ্ড, কিছু সময় পূৰ্বে সূত্ৰপাত ঘটিছে এই বিধ্বংসী অগ্নিকাণ্ডৰ। অগ্নিকাণ্ডৰ ফলত এটা বাসগৃহ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে। অগ্নিকাণ্ডৰ কাৰণ স্পষ্টৰূপত জানিব পৰা হোৱা নাই এই মুহূৰ্তলৈকে। আৰু হঠাতেই সৃষ্টি হোৱা, সূত্ৰপাত হোৱা এই অগ্নিকাণ্ডৰ ফলত হাহাকাৰ পৰিৱেশ বিৰাজ কৰা সমগ্ৰ অঞ্চলটোত। আৰু বৰ্তমানলৈকে বাতৰি যুগুত কৰা পৰ্যন্তলৈকে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হোৱা নাই, অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাই আছো, হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে। বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ড সূত্ৰপাতৰ প্ৰকৃত কাৰণ স্পষ্ট হোৱা নাই। ইতিমধ্যে বহু সামগ্ৰী নষ্ট হৈছে বুলি জানিব পৰা গৈছে। কিমান সামগ্ৰী নষ্ট হৈছে প্ৰকৃত অনুমান কৰাটো আচলতে অসম্ভৱ হৈ পৰিছে। আৰু ফুলবাৰীৰ ভিতৰি পাম গাঁৱত এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ভেলছন ডে নামৰ এজন লোকৰ বাসগৃহত সংঘটিত হৈছে, সূত্ৰপাত হৈছে এই বিধ্বংসী অগ্নিকাণ্ড। মন্তব্য আহি পৰিছে এই মুহূৰ্তত, মন্তব্য শুনাম। মানে 5টা বজাত হৈছিলে, আমি ডিউটিৰ পৰা যেতিয়া আহি আছিলোঁ, আমি দেখিলোঁ ঘৰত খানা খাম বুলি ঘৰত যিখিনি বনাই আছিলে মাইকী মানুহজনী সেইখানে বহি আছিলোঁ। অকণমান জুই জ্বলা দেখিলোঁ, ভাবিলোঁ কিবা এটা জ্বলি আছে, কিন্তু মাহীয়ে হয়। অকণমান চাইছোঁ, উঠি মেলি চাইছোঁ, তেতিয়াহ'লে জুইটো ডাঙৰকৈ জ্বলি আছে। তেতিয়া দৌৰ মাৰি গুচি গ'লোঁ, তেতিয়ালৈকেতো বহুতে জ্বলি গৈছিলে, কিন্তু আমি নুমাব নোৱাৰিলোঁ, গাড়ী মাতিব নোৱাৰিলোঁ। আৰু যিখিনি কাগজ দুটামান ওলাব পাৰিলোঁ, কাপোৰ কানি পইচা পাতি যিখিনি কিতাপত অকণমান আছিলে বুলি শুনি আছোঁ, এতিয়া ফোনত কৰি চাইছিলোঁ, তেতিয়ালৈকে বহুতে জ্বলি গৈছিলে। ঘৰৰ ভিতৰত নাছিলে, এজনী ছোৱালী আছিলে, সিও নিজৰ মাহী ঘৰত গৈছিলে। ছোৱালী সৰুজনী আছিল এজনী, আৰু হাজিৰা কৰিবলৈ গৈছিলে মানুহজনী ঘৰৰ অৰুণাচল ফালে গুচি গৈছে চাগে। কাগজ পত্ৰ আছিলে, কুকুৰা মুৰ্গী আছিলে, কাপোৰ কানি আছিলে, সেইখিনি বস্তুকেইটা আমি উলিয়াব নোৱাৰিলোঁ। দুটা কাগজ ওলাই দিব পাৰিলোঁ, আৰু গোটেইখিনি জ্বলা আছিলে, আমি একো কৰিব নোৱাৰিলোঁ। গাড়ী মাতিম বুলি ক'লেও বহুতে জ্বলি গৈছিলে, কেতিয়া আহিব ইমান দূৰলৈকে, পাহাৰ কিনাৰৰ ঘৰ হয়। কিন্তু আমি যিমানটো পাৰিলোঁ কৰিলোঁ আৰু।